নমস্কাৰ বন্ধুসকল, ইউক্ৰেইনক কিয় ৰাছিয়াই আক্ৰমণ কৰিছে, ইউক্ৰেইনৰ শিক্ষা ব্যৱস্থা কেনেকুৱা, ইউক্ৰেইনৰ মহিলাসকলৰ গোপন ৰহস্য, ইউক্ৰেইনক কিয় এতিয়ালৈকে বাকী ৰাষ্ট্ৰসমূহে সহায় কৰা নাই, বা ইউক্ৰেইনত কিমানজন ব্যক্তি মৃত্যু হ'ল, ইউক্ৰেইনৰ সাধাৰণ জনতাৰ কিমান হাৰাশাস্তি হৈছে, এই সকলোখিনি তথ্যৰ লৈ মই আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাবা আৰু যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰি ৰাখিব। আৰু এটা কথা কৈ থওঁ, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে এই চেনেলটোৰ জৰিয়তে এতিয়াৰ পৰা আপোনালোকে কেৱল ইনফৰ্মেশ্যনৰ ভিডিঅ'সমূহে পাব। গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰিব। আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে ইউক্ৰেইনৰ বহুতো নজনা কথা আলোচনা কৰিম। গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজি আমি যিখন দেশৰ কথা আলোচনা কৰিবলৈ গৈ আছোঁ, এসময়ত এই দেশখনক পৃথিৱীৰ স্বৰ্গ বুলি কোৱা হৈছিল। ইয়াৰ মানুহবোৰ যথেষ্ট শান্তিপ্ৰিয় আছিল, যথেষ্ট মোকামিলা আছিল। ইয়াৰ মাটিকালি হিচাপে আমি যদি চাবলৈ যাওঁ, ইউক্ৰেইনৰ মাটিকালি হৈছে 603,548 বৰ্গ কিলোমিটাৰ স্কোৱাৰ। সঁচাকৈ এখন যথেষ্ট ডাঙৰ দেশ। ইয়াৰ চাৰিসীমা দেশসমূহৰ বিষয়ে যদি আমি ক'বলৈ যাওঁ, এফালে আছে পোলেণ্ড, ৰোমেনিয়া, বেলাৰাছ আৰু ৰাছিয়া। জনসংখ্যাৰ ফালৰ পৰা সমগ্ৰ বিশ্বৰ ভিতৰতে ইউক্ৰেইন 35 নম্বৰত আছে। ইয়াৰ মুঠ জনসংখ্যা হৈছে 4,41,00,000। ইউক্ৰেইনৰ ৰাজধানীৰ নাম হৈছে কিয়েভ আৰু ইয়াৰ মুঠ জনসংখ্যাৰ 70% মানুহে চহৰত বাস কৰে আৰু বাকী 30% মানুহে গাঁৱত বাস কৰে। বনগল গাঁৱত বাস কৰা মানুহসকলৰ জীৱিকাৰ প্ৰধান উদ্দেশ্য হৈছে কৃষি। আৰু এওঁলোকৰ কৃষি কথা যদি আমি ক'বলৈ যাওঁ, সমগ্ৰ বিশ্বৰ ভিতৰতে 3 নম্বৰ স্থানত আছে ইউক্ৰেইন ঘেঁহু উৎপাদনৰ ক্ষেত্ৰত। ইউক্ৰেইন চহৰৰ কাষতে এখন সাগৰ আছে, যিখন সাগৰৰ নাম হৈছে ব্লেক চি, অৰ্থাৎ কলা সাগৰ। এই সাগৰৰ প্ৰাকৃতিক মনোমোহা দৃশ্য উপভোগ কৰিবলৈ দেশে বিদেশে পৰ্যটক যায়। অৰ্থনৈতিক ফালৰ পৰা এই দেশখন যথেষ্ট চহকী হয়। এতিয়া আমি ক'বলৈ যাওঁ ইউক্ৰেইনৰ শিক্ষা ব্যৱস্থাৰ বিষয়ে। আপোনালোকে হয়তো সকলোৱে জানে যে ইউক্ৰেইনত এতিয়াও ভাৰতৰ যথেষ্ট ছাত্ৰ ছাত্ৰী শিক্ষা গ্ৰহণ কৰি আছে। ইয়াৰ পৰা আমি জানিব পাৰোঁ যে ইউক্ৰেইনৰ শিক্ষা ব্যৱস্থাটো যথেষ্ট উন্নত। পৃথিৱীৰ আন দেশসমূহৰ তুলনাত ইউক্ৰেইন 9 নম্বৰ স্থানত আছে। আৰু বন্ধুসকল, ইয়াৰ ছাত্ৰ ছাত্ৰীসকলক কিদৰে নিজৰ দেশখন ৰক্ষণাবেক্ষণ দিব পাৰে তাক শিকোৱা হয়, অৰ্থাৎ সৰুৰে পৰা সেনাবাহিনী হ'বলৈ তেওঁলোকক শিকোৱা হয়। সেয়েহে বিশ্বৰ আন দেশসমূহৰ তুলনাত ইয়াত সেনাবাহিনী যথেষ্ট বেছি আছে। ৰাছিয়াৰ পিছতে দ্বিতীয় স্থানত আছে ইউক্ৰেইন, য'ত সেনাবাহিনী যথেষ্ট বেছি আছে। কিন্তু এইখিনিতে এটা ডাঙৰ প্ৰশ্ন হৈছে, ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত কিয় যুদ্ধ হৈছে? বৰ্তমানৰ 15খন দেশ মিলি আগতে এখন ৰাছিয়া হৈছিল আৰু সময়ৰ লগে লগে সকলোখিনি দেশ ছেপাৰেট হৈ গ'ল। সেই 15খন দেশৰ ভিতৰত এখন আছিল ইউক্ৰেইন, যিখন দেশ 1991 চনত ৰাছিয়াৰ পৰা সম্পূৰ্ণৰূপে পৃথক হৈ আহিল আৰু নিজৰ দেশ হিচাপে স্বীকৃতি লাভ কৰিলে। ইউক্ৰেইনৰ ৰাজধানী হৈছে কিয়েভ আৰু কিয়েভ হৈছে এটা সময়ৰ ৰাছিয়াৰ মূল চহৰ। যেনেকৈ অসমখনৰ মূল চহৰ বুলি ক'লে আমি গুৱাহাটীখনকে বিচাৰোঁ, আৰু ৰাছিয়াই কেতিয়াও সেই কিয়েভখন এৰি দিবলৈ বিচৰা নাছিল। 2014 চনতে ৰাছিয়াই ইউক্ৰেইনৰ এখন সৰু ঠাই নিজৰ দখললৈ আনিবলৈ সক্ষম হ'ল, অৰ্থাৎ ৰাছিয়াই ইউক্ৰেইনৰ লগত 2014 চনৰ পৰাই যুদ্ধৰ আৰম্ভ কৰি দিছে। এনেকৈ বাৰে বাৰে ৰাছিয়াই ইউক্ৰেইনৰ ওপৰত আক্ৰমণ কৰি থকাৰ বাবেই ইউক্ৰেইনে নেটোৰ সদস্য হ'বলৈ বিচাৰিছিল। এতিয়া হয়তো সকলোৱে ভাবিব যে এই নেটো কি? নেটো হৈছে দ্য নৰ্থ এটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন। এই অৰ্গেনাইজেশ্যনৰ ভিতৰত 28খন ইউৰোপীয়ান কাণ্ট্ৰিজ আৰু 2খন নৰ্থ আমেৰিকাৰ কাণ্ট্ৰিজ সোমাই আছে। এই অৰ্গেনাইজেশ্যনৰ ভিতৰত থকা কোনো এখন দেশক যদিহে আন কোনোবাই দেশে আক্ৰমণ কৰে, তেন্তে সকলো দেশে সেইখন দেশৰ ওপৰত আক্ৰমণ কৰিব। ইউক্ৰেইনে ভালদৰে জানিছিল যে নেটো সদস্য হৈ যোৱাৰ পিছত কোনো এখন দেশে, অৰ্থাৎ ৰাছিয়াই কোনো দিনে ইউক্ৰেইনক আক্ৰমণ কৰিব নোৱাৰিব, কিয়নো আমেৰিকাৰ দৰে প্ৰবল শক্তিশালী দেশ নেটোৰ আণ্ডাৰত সোমাই আছে। যদিহে ইউক্ৰেইনক কোনোবা ৰাছিয়া হওক বা অন্য দেশসমূহে আক্ৰমণ কৰে, তেনেহ'লে 28 বা 30খনকৈ দেশে সেই দেশখনৰ ওপৰত আক্ৰমণ কৰিব। আৰু যেতিয়াই ৰাছিয়াই গম পালে যে ইউক্ৰেইনে নেটো সদস্য হ'বলৈ গৈ আছে, তেতিয়াৰে পৰাই পুনৰ আক্ৰমণ অৰ্থাৎ পুনৰ যুদ্ধ হৈ আছে ইউক্ৰেইন আৰু ৰাছিয়াৰ মাজত। চ' বন্ধুসকল, সকলোখিনি কথা গম পালে যে কিয় যুদ্ধ হৈ আছে আৰু কি কাৰণে যুদ্ধ হৈয়ে থাকিব। আৰু যদিহে ইউক্ৰেইনে কেনেবাকৈ নেটো সদস্য হ'বলৈ যায় বা নেটো সদস্য হৈ যায়, তেন্তে ইউক্ৰেইনক আৰু কোনো ৰাষ্ট্ৰই
আক্রমণ করব নারব কিন্তু রাশিয়া কেতিয়াও কোনো পধ্যে নেটো সদস্য হবলৈ নিদিয়ে ইউক্রেন দেশক। সো বন্ধুসকল, ভিডিওটো আজিলৈ ইমানে। যদি ভিডিও চাই ভাল লাগিলে লাইক কমেন্ট আর শেয়ার করব, আর যিমান পারে ইমান ভিডিওটো শেয়ার করব, যেহেতু আজিরপর এই চ্যানেলটো আপনাদের কেবল বহুতো নজনা কথা জানিব পারিব। আগন্তুক ভাল ভাল ভিডিও আহি আছে। ধন্যবাদ, জয় অসম।